নমস্কাৰ, মই ধৰিত্ৰীয়ে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। মই আজি বনাইছোঁ ফুলকবি ডাটা আৰু লাই শাকৰ চিম্পল ভাজি। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব আৰু শেষত বেল আইকনটো প্ৰেছ কৰিব। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখিনি ফুলকবি ডাটাখিনিত আমি বইল কৰি আছোঁ। ইয়াত লৈছোঁ এটা সৰু চাইজৰ আলু, এনেকৈ কাটি লৈছোঁ। অলপমান বেঙেনা লৈছোঁ। ইয়াত লৈছোঁ দুটা শুকান জলকীয়া, বিলাহী লৈছোঁ আৰু কেঁচা জলকীয়া, তেজপাত। আৰু আমি এইফালে ৰান্ধিম লাইপাত, ইয়াত লৈছোঁ। লাইপাতখিনি আমি হাতে ছিঙি দিছোঁ, এনেকৈ ডাঙৰ ডাঙৰ থাকিলে ভাল লাগে খাই। বইল হৈ গৈছে, এতিয়া আমি নমাই দিছোঁ। আমি কেৰাহী বহাই দিলোঁ। ইয়াত এড কৰিছোঁ আমি মিঠাতেল। তেল গৰম হৈ গৈছে, এতিয়া আমি পাঁচফোৰণ এড কৰিছোঁ, 1 teaspoon, আৰু লগতে শুকান জলকীয়া আৰু তেজপাত এড কৰিছোঁ। এতিয়া এড কৰি দিছোঁ আলুখিনি হ'ল। এটা কেৰাহী বহাই দিছোঁ, আলুখিনি কালাৰ চেঞ্জ হৈ গৈছে। এতিয়া আমি বইল কৰি থোৱা ফুলকবি ডাটাখিনি হওক এড কৰি দিছোঁ। এতিয়া আমি এড কৰিছোঁ বেঙেনাখিনি হওক, জলকীয়া আৰু কেঁচা জলকীয়া। আমি 2 মিনিটমান ৰাখি দিম, তাৰপিছত আমি জলক। তেল গৰম হৈ গৈছে, আমি আলুখিনি প্ৰথমে ভাজি লওঁ। আলু ভজা হৈ গৈছে, এতিয়া আমি লাইপাতখিনি এড কৰি দিছোঁ। অলপমান নিমখ এড কৰি দিছোঁ। এতিয়া আমি চাম ফুলকবি ডাটাখিনি হওক, এয়া চাওক। লাই শাকৰ ভাজিখিনি হৈ গৈছে, অলপমান হৈ গৈছে, এয়া খালোঁ আৰু নমাই দিছোঁ। এতিয়া আমি ইয়াত এড কৰিম হালধি পাউডাৰ, তাত জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ। এতিয়া মই সোৱাদ অনুসৰি নিমখ অলপ এড কৰিছোঁ। চাপ আমাৰ চৰচৰি হৈ গৈছে, এতিয়া আমি ইয়াত এড কৰি দিছোঁ চৰচৰ বাটা। এইখিনি হৈছে চৰচৰ হয়, এনেকৈ আপোনালোকে খাই চাবচোন, বহুত টেষ্টি লাগে। এয়া চাওক, আমাৰ চৰচৰি ৰেডি হৈ গৈছে, এতিয়া আমি নমাই দিছোঁ। ফ্ৰেণ্ডছ, জনাব আমাৰ ভিডিঅ'টো কেনেকুৱা লাগিছে, কমেণ্ট কৰি জনাব। ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। আপোনালোকে এই ডাটাবিলাক নেপেলাই এনেকৈ বনাই খাবচোন, ইমান টেষ্টি লাগে, ইমান টেষ্টি লাগে, বাৰে বাৰে খাবলৈ মন যাব। আজিলৈ ইমানতে ভিডিঅ'টো সামৰিলোঁ। বাই বাই।